অসমৰ কাৰণে দুৰ্ভাগ্য এইটোৱে যে অসমৰ যিখন ৰাজনৈতিক চাৰ্কাছ, এই চাৰ্কাছখনত ভূপেন বৰা এতিয়া এটা জকৰ। মানে অসমৰ ৰাজনৈতিক চাৰ্কাছৰ ভূপেন বৰা জকৰ, আৰু এই জকৰে নেতৃত্ব দিয়া দলটো কি হ'ব পাৰে সেইটোৱে বুজ ভাবি লওক। তেনেকৈ চাৰ্কাছত বিভিন্ন ধৰণৰ কলা কুশলী থাকে, সুন্দৰ মানে প্ৰদৰ্শন কৰা লোক থাকে, তেওঁলোক মেইন হৈ থাকে, আৰু তাৰ মাজত অলপ আনন্দ দিবৰ কাৰণে এজন দুজন জকৰ থাকে। এতিয়া কংগ্ৰেছৰ চাৰ্কাছখনত জকৰজন মেইন হৈ আছে আৰু বাকী কলা কুশলী বহুত দূৰত আছে। গতিকে ৰাজনৈতিক চাৰ্কাছখনত, অসমৰ ৰাজনৈতিক চাৰ্কাছত আজিৰ তাৰিখত ভূপেন বৰা এটা জকৰ। সেই জকাৰজন ইমান অশান্তি দিছে, জকাৰ এজনে যদি ইমান অশান্তি দিছে, সেই জকাৰ যেতিয়া নায়ক হ'ব তেতিয়া অৱস্থা কি হ'ব? হা কওক, নাটকতেই কওক, চিনেমাতেই কওক, জকাৰজনেই যদি আঘাত আনিব পাৰে, জকাৰেই যদি এডলক খেদি ফুৰিব পাৰে, সেই জকাৰজন যেতিয়া নায়ক হ'ব তেতিয়া অৱস্থা কি হ'ব? তেওঁলোকে এতিয়া দিনে ৰাতিয়ে কেৱল ভূপেন বৰাকে দেখি থাকে। গতিকে এইটোৱে আমাৰ কাৰণে এটা ভাল লক্ষণ, যেতিয়া আমাৰ দলক কোনো নেতাক বা আমাৰ দলক যেতিয়া শাসক পক্ষই আক্ৰমণ কৰিব লগা হৈছে তেতিয়া আমি সন্তুষ্টিহে লাভ কৰোঁ।